নামনি অসমৰ বঙাইগাঁৱত চি আই টি ইউৰ ত্ৰয়োদশ ৰাজ্যিক সন্মিলনৰ ব্যাপক প্ৰস্তুতি। অহা 28 আগষ্টত আদৰণি সমিতি গঠনৰ বৃহৎ সাধাৰণ সভাৰ আহ্বান। চি আই টি ইউৰ বঙাইগাঁও চিৰাং জিলা সমিতিৰ জিলা সন্মিলনৰ আদৰণি সমিতিৰ বৈঠক প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ। চেণ্টাৰ অৱ ইণ্ডিয়ান ট্ৰেড ইউনিয়ন চমুকৈ চি আই টি ইউৰ ত্ৰয়োদশ সংখ্যক অসম ৰাজ্যিক সন্মিলনখন এইবাৰ নামনি অসমৰ কেন্দ্ৰবিন্দু স্বৰূপ বঙাইগাঁও জিলাৰ সদৰ চহৰত অনুষ্ঠিত হ'ব। অহা 27, 28 আৰু 29 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া উক্ত ৰাজ্যিক সন্মিলনৰ অৰ্থে চি আই টি ইউ বঙাইগাঁও আৰু চিৰাং জিলা সমিতিয়ে ইতিমধ্যে ব্যাপক প্ৰস্তুতি আৰম্ভ কৰিছে। জানিব পৰা মতে বঙাইগাঁও জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'বলগীয়া উক্ত ৰাজ্যিক সন্মিলনখনৰ বাবে অহা 28 আগষ্টত উত্তৰ বঙাইগাঁও নিউ কলনীত অৱস্থিত ৰেলৱে পেঞ্চনাৰ্ছ ভৱনত এক শক্তিশালী আদৰণি সমিতি গঠনৰ অৰ্থে এখনি সাধাৰণ সভা আহ্বান কৰিছে। সেয়েহে উক্ত সভাত চি পি আই এমৰ সকলো ভাতৃ ভগ্নী সংগঠনৰ নেতা কৰ্মীসকলক উপস্থিত থাকি সাফল্যমণ্ডিত কৰিবলৈ জৰুৰীভাৱে আহ্বান জনাইছে। ইফালে চি আই টি ইউৰ বঙাইগাঁও চিৰাং জিলাৰ জিলা সন্মিলনখনৰ ব্যাপক প্ৰস্তুতি চলিছে। অহা 18 ছেপ্টেম্বৰত এদিনীয়া কাৰ্যসূচীৰে বঙাইগাঁও জিলাৰ উত্তৰ শালমৰা মহকুমাৰ অভয়পুৰী দেওহাটীত অৱস্থিত আই সেউজ সমিতিৰ কাৰ্যালয় প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'বলগীয়া সন্মিলনখনৰ এক সভা আজি অনুষ্ঠিত হৈছে। আদৰণি সমিতিৰ সভাপতি দেৱেশ দাসৰ সঞ্চালনত অনুষ্ঠিত হোৱা সভাত ৰাজ্যিক সমিতিৰ বিষয়ববীয়া জিলা সমিতিৰ সভাপতি তথা নামনি অসমৰ জ্যেষ্ঠ অধিবক্তা ফৰেষ্টৰ দাস, সম্পাদক হেমকান্ত ৰায়, সম্পাদক নৰেন দাস, সম্পাদক জগমোহন দাস, উপ সভাপতি তৰুণ সিংহ, সভানেত্ৰী তপতী ৰায় আৰু সম্পাদিকা পদ্মিনী সিংহ আদি উপস্থিত থাকি কেইবাটাও প্ৰস্তাৱ গ্ৰহণ কৰে বুলি বাতৰিটোত প্ৰকাশ কৰে। বঙাইগাঁৱৰ পৰা ষ্টাফ ৰিপৰ্টাৰ প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অল আছাম নিউজ থাকি।